জামুগুৰি হাতৰ খুড়া বেপাৰীৰ বিৰুদ্ধে আৰক্ষীৰ তীব্ৰ অভিযান। পথাৰে পথাৰে যোৱা বেপাৰীক খেদিছে আৰক্ষীয়ে। জব্দ বৃহৎ পৰিমাণৰ বিলাতী খুড়া, নষ্ট চোৰাইমদ। 31 ডিচেম্বৰৰ পূৰ্বে দুৰ্ঘটনা ৰোধ কৰাৰ বাবে বনভোজস্থলীলৈ যোৱা গাড়ী মটৰৰ খুড়াপাৰী চালকৰ বিৰুদ্ধে অভিযান চলোৱাৰ সমান্তৰালকৈ জামুগুৰি হাতত আৰক্ষীয়ে অৰুণাচলী খুড়াৰ উপৰিও চোলাইমদ আৰু যোৱা বেপাৰীৰ বিৰুদ্ধে তীব্ৰ অভিযান অব্যাহত ৰাখিছে। জামুগুৰি হাতৰ উত্তৰাঞ্চলৰ বালিজুৰি মঙলবৰীয়াকে আদি কৰি কেইবাটাও স্থানত আৰক্ষীয়ে অভিযান চলাই বৃহৎ পৰিমাণৰ অৰুণাচলী খুড়া জব্দ কৰে। লগতে বজাৰত মুকলিভাৱে বিক্ৰী কৰি থকা বুজন সংখ্যক চোলাই মদো নষ্ট কৰে। বজাৰত এইদৰে জুৱা খেলি থকা লোকসকলকো চট্টভংগ দিবলৈ সক্ষম হয় আৰক্ষী। অবৈধ তথা অসামাজিক কাৰ্যকলাপৰ সৈতে জড়িত এইসকল লোকে আৰক্ষীৰ অহাৰ উমান পাই পলাবলৈ চেষ্টা চলাইছিল যদিও এইসমূহ কৰ্মৰ লগত জড়িত লোকসকলক ধৰাৰ ক্ষেত্ৰত আৰক্ষীয়ে বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি জানিবলৈ দিছে। এইকেইদিন আমি কণ্টিনিউ আমাৰ মাননীয় SP মহোদয়ৰ নিৰ্দেশ মৰ্মে আমি আমাৰ অভিযান আমি জোৰদাৰ কৰি আছোঁ। ইয়াৰ উপৰঞ্চি আমি অৰুণাচলী যিখিনি খুড়া আছে, অবৈধ খুড়া বা আমাৰ অসমৰ ৱাইনশ্বপৰ পৰা আনি যিবিলাকে মানে অবৈধভাৱে বিক্ৰী কৰে ইত্যাদিৰ বিৰুদ্ধে, লগতে গাঁৱলীয়া চোলাই সকলো বিষয়ৰ বিৰুদ্ধে আমি অভিযান চলাই আছোঁ আৰু সেই হিচাপে আমি জব্দ কৰি আছোঁ। নহয় এনে প্ৰায় মানুহৰ যি হেৰি পাইছোঁ, মানুহবিলাক নাথাকে, তাৰমানে পলাই দিয়ে একদম লগে লগে, আমি গাড়ীত দেখাৰ লগে লগে পলাই দিয়ে, বাহিৰেদি ওলাই পলাই যায়। আৰু তথাপিও আমি গৈ পেলাই ভিতৰত তালাচী কৰোঁতে আমি কাৰ্টুনবিলাক পাইছোঁ অৰুণাচলী, গোটেইখিনি মেক্স মানে যিমানখিনি জব্দ কৰা হৈছে অধিকাংশই মানে আধাতকৈ বেছি অৰুণাচলী। চলি থাকিব কণ্টিনিউ চলি থাকিব। জামুগুৰি হাতৰ পৰা জুন বৰা, DB News। DB News